কৃষ্ণ পদ। আরাম পুছিলা নিপতি তুমি আসংশয় দুতয় কোন পুণ্য কলি ৰপা তক কলির পরম ধর্ম সর্বন কীর্তন আদি উদয় সিদ্ধান্ত নীলায় মন কলয় কল্পরয়াবে শুনি মান এহিতো কৃষ্ণৰ লীলা চৰিত্ৰ প্ৰধান ৰাম শুনিও চতুবিধ প্ৰলয়ৰ কথা প্ৰথমতে কহো নিত্য প্ৰলয় ব্যৱস্থা ৰাম ব্ৰহ্মা আদি কৰি যত আছে প্ৰাণী স্বয় সমস্তৰে হোৱে নিতে উৎপত্তি প্ৰলয় ৰাম কালৰ বেগত যাই দেহাৰ অৱস্থা তাক কহো তৰি বাক নপাৰে বথা ৰাম যেন আকাশতে চন্দ্ৰ সূৰ্যগতি কৰে তাক লখিবাক নপাৰয় কোনৰে ৰাম যেন নদী সমস্তৰ জল যায় বহি তথাপি আগতে দেখে নদী আছে ৰহি ৰাম যেন মতে ব্ৰহ্মা আদি কৰি যত তিন্ন সবাৰো শৰীৰ খেনে খেনে ভিন্ন ৰাম পৰময়ৰ তক কাল ঈশ্বৰৰ গতি অকহিলো প্ৰলয় নিত্য তোমাত নিপতি অনায়বে নৈমিত্তিক অপলয়ৰ কথা কতনো নিকাৰ কৈব জীৱৰ অৱস্থা এৰা
চতুর্থাহাজার যুগে ব্রহ্মার দিবস ব্রহ্মার দিনত হুয়ে মনুষ্যতোদশ রাম রাতি উজতে ককাল জানিবা নিশ্চয় তিনি লোকৰ হোৱা বিনাশ পলয় ৰাম জগতকে উদ্ধাৰতে লয়ানা অনন্ত জাত প্ৰভু কৰিলা এয়ন ৰাম সৈন্য তিনি লোক মাজে পলয় জলতে ব্ৰহ্মাৰ থাকন্ত খুটি কৃষ্ণৰ লগতে ৰাম নিশায় অৱসানে দুনাই সৃষ্টি পৰ্বতয় জানা ৰাজা আকে বুলি নৈমিত্তিক লয় ৰাম প্ৰত্যেক পলয়াবে অশুনিও নিপতি কোনো নহয়বে ইটো জীৱৰ সংগতি ৰাম যেবে কাষতয়ে ভৈল অৱৰেশ ব্ৰহ্মাৰ অকৰন্ত ঈশ্বৰ তেবে ব্ৰহ্মাকো সংহাৰ পৃথিৱী প্ৰমুখ্যে হবে আহুয়া গুণহীন আজাত হন্তে হুয়ে দুনাই তাতে খাজায় লীন কিছু ব্ৰহ্মাণ নাশ জগতকে দেওঁতে কৃষ্ণ উদ্ধাৰতে বাস ৰাম নেওনুহে সৃষ্টি সতে কব ঋষপি পৃথিৱীত খাইবে নপায় প্ৰজা হৈবে সদায় পীড়িত ৰামানুনে আধৰি শৰীৰত মাংস খাই হিমতে লোক নিৰণ তৰে মৰি যাই ৰাম পছন্দ
দ্বিতীয় পৰততা কৰে অনন্ত মুখৰ বহনি অবজায় তাত পৰে হে ৰাম পাতাল পৃথিৱী বদহি ৰকয়াসে সংসাৰ নিৰশিখা পচন্দ বতাহে হে ৰাম অগ্নি সূৰ্য অধে উধে ব্ৰহ্মাণ্ড কুদহে আদগধ গোময় পিণ্ড যেন হে ৰাম মহামেঘে বৰিষয় অশতে কবৎসৰ অপলয়ৰ জলে ভৰে ব্ৰহ্মাণ্ড ভিতৰ এ ৰাম কালৰ বেগত ব্ৰহ্মাণ্ডৰো হৈ ক্ষয় অসাতুয়া বৰণ আনো অন্যে যে যায় যায় এ ৰাম পৃথিৱী জলত পখে অয়ুদৰ তেজত তেজ পখে বায়ু তপ বনয়াকাশত এ ৰাম পখে অহংকাৰত আকাশকো গয়া পাছে ইন্দ্ৰিয় দেৱতা মন আনো যত আছে মহন্তকো পখে অহংকাৰ বৃত্তিহীন অপকীৰ্তিত আপুনি মহতো যায় লীন হে ৰাম ঈশ্বৰৰ লীলাত জগত নাশ হয় কটাক্ষতে কোটি কোটি ব্ৰহ্মাণ্ডৰো লয় হে ৰাম পুৰুষ প্ৰকৃতি বৃত্তি শূন্য হৈ থাকে অজ্ঞানী গণে প্ৰকৃত লয় বোলয়াকে হে ৰাম নিত্য নৈমিত্তিক কৈলো অপকৃত পলয় শুনায়ন্তিক লয় আয়াবে মহাশয় এ ৰাম মুখ্য কেশে বুলি ৰাজা এ আন্তান্তিক লয় ব্ৰহ্মা জ্ঞানী দেখো জগতকে ব্ৰহ্মময় হে ৰাম বুদ্ধি মন ইন্দ্ৰিয় মহতয় অহংকাৰ ব্ৰহ্মত পৃথক নুহি যতে ক